लावड़ी ट्रेन टू आई पले ही आई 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 शाम चना वाला ट्रेन डबा चेंज करबर पर डबाले जाब तो चना वाला लम्बी आ इम्पान भर्ती खूब ना लगे কিন্তু রাতে সব একেবারে খালি মানুহই নাই দেখো খালি খালি আরামত বহি যাব পারি মানে রাতে হাঁটুই ভাল রাতে আরামত বহি যাব পারি অলপ মানে কষ্ট হব আৰু রাতে হলে অলপ মানে মোবিলাক কামুৰিব পাৰি দিনত বিন্দাস আহিব পাৰি বহি চাই নালাগে কিন্তু ৰাতি বহি লাগিব পাৰি মই এতিয়া খোজকাঢ়ি খোজকাঢ়ি আগফালে গৈ আছো ট্ৰেইনৰ ৰেলৰ ইঞ্জিন লৈকে যাম খোজকাঢ়ি খোজকাঢ়ি আপোনালোকে চাইড চাওক কিমান খালী আছে মানুহেই নাই আগফালে ইমান খালী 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 গৈ আছে ট্ৰেইনটো